সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি যাবলৈ ওলাইছোঁ আমাৰ কুঁহিয়াবাৰী নামঘৰত, গুৰু জয়ন্তী পাতিছে, তাত দিহানামৰ প্ৰতিযোগিতা আছে। আমি আইকেগৰাকী মানে দিহানামত যোগদান কৰিছোঁ প্ৰতিযোগিতাৰ। তাৰপৰা মই এটা কবিতা আবৃত্তি কৰিম আৰু প্ৰথমবাৰ, যেন ঘৰত পাৰোঁ কিন্তু তাত পাৰোঁ নাজানো আৰু, ভয়ে ভয়ে কৰিবলৈ ভাবিছোঁ, প্ৰথমবাৰ কৰিম। সকলোৱে আশীৰ্বাদ কৰিব আৰু দিহানামতো যাতে আমি ভালকৈ সকলোৱে ভুল নোহোৱাকৈ গাব পাৰোঁ, তাৰ কাৰণে সকলোৱে আশীৰ্বাদ কৰিব। আৰু এতিয়া আমি আমাৰ বাপজন যাব আমাৰ ঘৰৰ, তাৰপৰা আমাৰ ওচৰৰ এগৰাকী যাব। এতিয়া সকলো এগৰাকী গৈ আছেগৈ, ফোন কৰি মাতিছে, আমি যাবলৈ লৈছোঁ, দেৰিয়ে হৈছেগৈ। এঘাৰটাৰপৰা হোৱা আছিলে আৰম্ভ হোৱা, কিন্তু এঘাৰটাৰপৰা নহ'বগৈ ঘৰতে, এঘাৰটাই সকলোখিনি তাকে অলপ অলপ দেখুৱাই যাম কেনেকুৱা হয় কি কথা চাব। আৰু আপোনালোকেও স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব কেনেকুৱা হয়। এয়া আমি যাবলৈ ওলাইছোঁ এতিয়া, এগৰাকী আহিলে নামটো কৈ দিয়ক আপোনাৰ। নমস্কাৰ, মই ৰূপজ্যোতি বৰা। আমি দুগৰাকী যাম ইয়াৰপৰা এতিয়া। এই গাড়ী উলিয়াইছে আমাৰ মিষ্টাৰে এতিয়া। এয়া আমাৰ বাপজনে ওলাইছে। কৃষ্ণ জয় গুৰু শংকৰ সৰ্বগুণা কৰ যাকে নাহিব পাম, দুহাৰি চৰণেৰে শতকোটি বাৰ কৰোঁ প্ৰণাম গুৰু প্ৰণাম। সেই প্ৰভুমস্ত আমি আজি এই আঞ্চলিকৰ অধিৱেশন আছে, আঞ্চলিকৰ অধিৱেশনলৈ ওলাইছোঁ কৃষ্ণ। আৰু দুগৰাকী উঠাবগৈ লাগিব এতিয়া, এয়া পিছত আহিছে গৰাকী। সেয়া আমাৰ বিউটি উঠিছে, পাৰা বিউটি বায়ে আৰু বিউটি ছোৱালীজনী। Oh!
ক্ষীৰসাগৰৰ মাজে ত্ৰিকুট পৰ্বত ইফালে ফুলে নাম গোৱাৰ পাছত হৃদ্য গ্ৰহণ কৰিবলৈ লৈছোঁ। পুখুৰী
জাগৰ চকুৰে জ্বলাও কৰুলি কামচন গছৰ আধাৰ বাই তোৰ কোন কাম আজি নিৰ্ধাৰিত কবিতাৰ শিৰোনামা মুঠিত মুঠিকৈ কাটিটোৰ ঢেকীয়াৰ আঁহনি কবি নীলমণি ফুকন। মুঠিৰ মুঠিকৈ কাটিটোৰ ঢেকীয়াৰ আঁহনি আজাৰাৰ আন্ধাৰত হয়ে বেচ বাই আমাৰ সংস্কৃতিত নৱসাম্য মন্দিৰ বিশ্ব জনসভাত ৰুদ্ধ আত্মৰতি মননশীলতাৰ অন্ধ কাৰাগাৰ গঢ়ি আমি নহম নিহম কৃষ্ণ কৃষ্ণ। আকৌ আমি আজি যাবলৈ ওলাইছো আঞ্চলিকৰ কালি অধিৱেশনলৈ। আজি আমাৰ লগত আহিছে বেটা আৰু আমাৰ ছোৱালী, এয়া আমাৰ দীপা এগৰাকী লগত। কৃষ্ণ শ্ৰীমন্ত শংকৰ গুৰুজনাই আজি 500 জিলাৰ পৰা অভিনন্দন জনাইছিলে সেই ভাগি ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনোৱা হৈছে। এতিয়া আমাৰ ছোৱালী গৈছে মীনাক্ষী হেঞ্চোৱা। সভাপতি আমি যুৱক যুৱতীসকলক মাতিলো কৃষ্ণকে যে সেৱা কৰিব লাগে আৰু কৃষ্ণই ভাল কাম কৰিলে ভাল পায় বেয়া কাম কৰিলে বেয়া পায়। আমি বেছি সময় নামঘৰত নাথাকিলোঁ কাৰণ ডাঙৰ ছোৱালীক প্ৰসাদিনত ট্ৰেইনত খাবলৈ যাব লাগিব।